আজি বিয়লি 4 বজাত আমি খবর পালো গুৱাহাটীৰ পৰা আহি থকা এখন ট্ৰেভেলাৰত সেই লৰাজন উঠিছিলে নলবাৰী তেওঁ মুকলমুৱাৰ হয় জালুকবাৰীৰ পৰা উঠিছিলে তাৰ 10 বছৰীয়া কিশোৰী এজনী আমাৰ চিৰাজুলিৰ পৰা উঠোঁতে তেওঁ আগত বহিছিলে আগত বহাৰ পিছত তেওঁ পিছফালৰ পৰা কিছুমান নকৰিবলগীয়া কাম যিটো আমি কওঁ গুড টাচ বেড টাচ যিটো বেড টাচ সেইটো কৰি আছিলে পিছফালৰ পৰা তাত চুই মেলি তাত কিছুমান তাত নকৰিবলগীয়া কাম কৰি আছে নিৰ্যাতন কৰি আছিলে তাত আৰু সেইটো অনুযায়ী গম পোৱাৰ লগে লগে আমি খবৰ পালোঁ খবৰ পাই পেলাই তেওঁক ইতিমধ্যে আনি পেলাই ঢেকীয়াজুলি থানাত তাত সোমোৱাই থোৱা হৈছে আৰু তেওঁ গৈ আছিলে দোলাবাৰীলৈ কাম কৰিবলৈ আচলতে আমি গম পোৱা মতে তেওঁ দোলাবাৰীলৈ কাম কৰিবলৈ গৈ আছিলে আৰু তেওঁৰ নামটো আমি ভিতৰলৈ গৈ পোৱাগৈ নাই তেওঁ মুছলিম সম্প্ৰদায় বুলি আমি গম পাইছোঁ আচলতে এতিয়া বাকীখিনি আমি ভিতৰলৈ গ'লে গম পাম আজি বিয়লি 4 বজাত আমি খবৰ পালোঁ গুৱাহাটীৰ পৰা আহি থকা এখন ট্ৰেভেলাৰত সেই ল'ৰাজন উঠিছিলে নলবাৰী তেওঁ মুকলমুৱাৰ হয় জালুকবাৰীৰ পৰা উঠিছিলে তাৰ 10 বছৰীয়া কিশোৰী এজনী আমাৰ চিৰাজুলিৰ পৰা উঠোঁতে তেওঁ আগত বহিছিলে আগত বহাৰ পিছত তেওঁ পিছফালৰ পৰা কিছুমান নকৰিবলগীয়া কাম যিটো আমি কওঁ গুড টাচ বেড টাচ যিটো বেড টাচ সেইটো কৰি আছিলে পিছফালৰ পৰা তাত চুই মেলি তাত কিছুমান তাত নকৰিবলগীয়া কাম কৰি আছে নিৰ্যাতন কৰি আছিলে তাত আৰু সেইটো অনুযায়ী গম পোৱাৰ লগে লগে আমি খবৰ পালোঁ খবৰ পাই পেলাই তেওঁক ইতিমধ্যে আনি পেলাই ঢেকীয়াজুলি থানাত তাত সোমোৱাই থোৱা হৈছে আৰু তেওঁ গৈ আছিলে দোলাবাৰীলৈ কাম কৰিবলৈ আচলতে আমি গম পোৱা মতে তেওঁ দোলাবাৰীলৈ কাম কৰিবলৈ গৈ আছিলে আৰু তেওঁৰ নামটো আমি ভিতৰলৈ গৈ পোৱাগৈ নাই তেওঁ মুছলিম সম্প্ৰদায় বুলি আমি গম পাইছোঁ আচলতে এতিয়া বাকীখিনি আমি ভিতৰলৈ গ'লে গম পাম।